আমি আচৰিত হৈছোঁ এজন মিনিষ্টাৰক ইমান পাৱাৰ কিয়নো পৰা পালে কোনে তেওঁক ইমান পাৱাৰ দিলে আৰু লগতে এটা অনুৰোধ কৰিব বিচাৰিছোঁ যিসকল ব্যক্তিয়ে ইয়াতে বুকিং কৰে তেওঁলোকৰ অলপ সাৱধান হোৱা ভাল কিয় পিছত যেতিয়া এইবোৰ এটা কেলে হেৰি ইনকুৱাৰী হ'ব অৰ্ডাৰ আহিব তেতিয়া হিউমেন গ্ৰাউণ্ডটো ক'লে নহ'ব কিন্তু তেওঁলোকেও এটা গোটেইখিনি ইনকুৱাৰী কৰি ঘৰবোৰ বুকিং কৰক পিছত যায় এটা ইনকুৱাৰী হ'লে তেওঁলোকে আৰু হিউমেন গ্ৰাউণ্ড কৰি প্ৰটেষ্ট কৰি হাইকৰ্ট কৰিলে কিন্তু এইটো নহ'ব তেতিয়া আমি স্থানীয় ব্যক্তিয়ে এইটো প্ৰটেষ্ট কৰিম প্ৰসংগ গুৱাহাটীত ফ্লাড জাহাজ সৃষ্টি কৰিছে প্ৰত্যেক গ্ৰুপে আৰু মই আছোঁ প্ৰত্যেক গ্ৰুপে নিৰ্মাণ কৰি থকা অনিল নগৰত তেওঁলোকে এটা বাইছ মহলাৰ এটা বিশাল অট্টালিকা তেওঁলোকে নিৰ্মাণ কৰি আছে আৰু যিখন আমি ফলক দেখুৱাইছোঁ ইয়াত লিখা আছে প্ৰত্যেক তৰুণ নগৰ আৰু এই স্থানখনক কোৱা হয় অনিল নগৰ বুলি আৰু তেওঁলোকে এই তৰুণ নগৰ নামটো কিয় দিলে তাক লৈ প্ৰশ্ন উত্থাপিত হৈছে আৰু কিছুদিনৰ পূৰ্বেই প্ৰত্যেক গ্ৰুপে গুৱাহাটীত কি ধৰণে তেওঁলোকে বাইছটাকৈ স্থানত তেওঁলোকে নীতি বহিভূতৰ বাবে বিল্ডিং নিৰ্মাণ কৰি গুৱাহাটীত কি ধৰণে তেওঁলোকে বান সমস্যাক জটিল কৰি তুলিছে তাৰ এক অভিযোগ উখাপন হৈছিল আৰু প্ৰত্যেক গ্ৰুপক লৈ পিনে ৰাজনৈতিক মহলতো তীব্ৰ চৰ্চা হৈছিল আৰু এই স্থানত বিশেষকৈ কাষতে আছে ভৰলু নদী মই ভৰলু নদীখনো দেখাবৰ কাৰণে চেষ্টা কৰিম এয়া হৈছে গুৱাহাটীৰ মাজেৰে বৈ যোৱা ভৰলু নদী আৰু যিখন ভৰলু নদীয়ে গুৱাহাটীৰ যি বাহনী পানী এই বাহনী পানী কঢ়িয়াই নি ব্ৰহ্মপুত্ৰত পেলোৱাৰ ব্য ব্যৱস্থাা কৰে এয়াই হৈছে ভৰলু নদী আৰু এই অঞ্চলটোৰ আগতে পূৰ্বতে আছিল এক জলাশয় আৰু এই জলাশয়ত কেনেকৈ এই বিল্ডিং নিৰ্মাণ কৰিবলৈ তেওঁলোকে অনুমতি পালে কাৰ ৰাজনৈতিক নেতাৰ আশীৰ্বাদত তেওঁলোকে এই বিল্ডিং নিৰ্মাণ কৰিবৰ কাৰণে তেওঁলোকে অনুমতি পালে তাক লৈ এতিয়া উঠিছে প্ৰশ্ন ৰাজনৈতিক মহলত তীৱ চৰ্চা হৈছিল বিতৰ্ক হৈছিল তাৰপাছত সামাজিক সংগঠনসমূহে প্ৰত্যেক গ্ৰুপে গুৱাহাটীত ফ্লাড জেহাদ সৃষ্টি কৰিছিল বুলি তেওঁলোকে ৰাজহুৱাই এক অভিযোগ উখাপন কৰিছিলে আৰু তাৰ পাছতেই এই অনিল নগৰৰ যিসকল লোক নবীন নগৰৰ যিসকল লোক তেওঁলোকে এই মুহূৰ্তত ওলাই আহিছে আৰু এই অঞ্চলটোৰ সৈতে মন্ত্ৰী অশোক সিংহ কিমান দিনৰ পৰিচয় সেই কথা আমি নাজানো কিন্তু এটা কথা নিশ্চিত যে এইসকল লোক হৈছে এই অঞ্চলৰ তেওঁলোকে পুৰণি বাসিন্দা স্থায়ী বাসিন্দা তেওঁলোকে জানে এই অঞ্চলসমূহ পূৰ্বতে কি আছিল ভৰলো নদীখন কেনেকুৱা ধৰণৰ আছিল অনিল নগৰ কেনেকুৱা ধৰণৰ আছিল নবীন নগৰ কি আছিল এই কথাখিনি তেওঁলোকে খুব ভালকৈ জানে যিখিনি কথা মন্ত্ৰীগৰাকীয়ে কোৱা হয় যে অশোক সিংহালৰ পুত্ৰই প্ৰত্যেক গ্ৰুপে গোটেই ব্যৱসায় বাণিজ্যসমূহ তেওঁলোকে কৰি আছে পূৰ্বতে অশোক সিংঘালে গোটেই কাম চাইছিল আৰু এতিয়া তেখেতে পুতেকক হেণ্ডঅভাৰ দিছে তেওঁ পুতেকৰ হাতত তেওঁলোকে এই দায়িত্ব অৰ্পণ কৰি তেওঁলোকে গুৱাহাটীৰ বিভিন্ন স্থানত পুতেকে এই ধৰণে তেওঁলোকে বিল্ডিং নিৰ্মাণ কৰি গৈছে কথাটো হ'ল প্ৰশ্ন উত্থাপন হৈছে যে প্ৰত্যেক গ্ৰুপে নীতি বহিৰ্ভূতৰ বাবে তেওঁলোকে এই বিল্ডিংসমূহ নিৰ্মাণ কৰি আছে এইসকল লোক আহিছে তেওঁলোকে স্থানীয় লোক মই তেওঁলোকৰ সৈতে আমি কথা পতাৰ চেষ্টা কৰিম যে দাদা প্ৰত্যেকৰ বিৰুদ্ধে এক গুৰুতৰ অভিযোগ উঠিছে যে তেওঁলোকে জলাশয় পুতি এই স্থানতে নিৰ্মাণ কৰিছে আপুনি ইয়াৰ চাই বেচিন্দা পূৰ্বতে এই স্থান কেনেকুৱা আছিল এতিয়া ইয়াতে একদম গোটেই পানীৰে ভৰ্তি হৈ আছিলে পিছফালৰ গোটেই ৰাষ্ট্ৰীয় পানীখিনি ইয়ালৈ আহে কিন্তু এতিয়া এই জলাশয়টো জলাশয় পুতি পেলাই অকল এইটোৱেই নহয় সৎ সব জলাশয় পুতি পুতি মানুহবোৰে ঘৰ বনাবলৈ দিছে সেইটোৱে হ'ল আমাৰ গুৱাহাটীৰ আচল বানপানী হোৱাৰ প্ৰ প্ৰকৃত কাৰণ গতিকে আমাৰ এই অঞ্চলত যেতিয়াৰ পৰা এই গোটেই জলাশয়খিনি পুৰি দিলে পুতি দিলে তেতিয়াৰ পিছৰ পৰাই সেন্দুৰী আলিৰ পানীত গোটেইখিনি আহি ইয়াত জমা হৈছিল এতিয়া সেন্দুৰীআলি পানী মানুহে বানপানীত উটি গৈছে চবেই ঘৰ ৰুৱাৰ ভাঙিব লগা হৈছে গতিকে এইটো এনেকুৱা ধৰণৰ কাম পৰা যাতে বিৰত থাকে সেইটো চেষ্টা কৰিব লাগে দাদা এই স্থানখনক কোৱা হয় অনিল নগৰ বুলি নহয় জানো হয় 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 কিন্তু আমি গম পাইছোঁ যে প্ৰত্যেকে তেওঁলোকৰ অনিল নগৰ বুলি ক'লে সাধাৰণতে মানুহৰ এটা ধাৰণা যে পানীত ডুব গৈ থাকে বানপানী হ'লে পানীত ডুব গৈ থাকে কথা হ'ল ইয়াতে তেওঁলোকে প্ৰত্যেকে তৰুণ নগৰ বুলি নামকৰণ কৰিছে এয়া মিছা নেকি এইটো স্পষ্ট কথা এইটো মই আছোঁ সৰুটোৰ ইপাৰ আৰু সিপাৰ সিপাৰে হ'ল তৰুণ নগৰ ইপাৰে হ'ল অনিল নগৰ আৰু এইটো কথা জানক গাঁৱৰ ডাঙৰ মানুহবিলাকে সদায় কেতিয়াও সৰু সৰু মানুহৰ ৰাইজৰ কথা চিন্তা নকৰে খালী নিজৰ স্বাৰ্থৰ কাৰণে এনেকৈ এটা ৰাস্তা বনাম তেনেকৈ এটা ৰাস্তা বনাম সিফালে দি যায় আৰু এঘৰ মানুহক ঠিক কৰি ৰাস্তা বনাই লৈছে এই এৰিয়াটো যে আমি সদায় ভুগি আছোঁ অন্য এৰিয়াৰ পৰা যে সাতাইছ আঠা ঊনত্ৰিছটা ড্ৰেইন আমাৰ ইয়াত কানেক্ট কৰি থৈ দিছে সেইটো সমাধা কৰোঁ সেইটো কোনো নাই আমি পানীত ডুবি আছোঁ কিন্তু অৰিজিনেল এই জেগাখন এই ঠাইখিনি সকলোৱে জানে সেইটো পিটনি আছিলে সেইটো যি নহওক সেইটো পাৰ পাজত আমি কথা আৰ্গুমেণ্ট কৰিবলৈ নাযাওঁ কিন্তু আমি আমি যিটো সমস্যাত ভুগি আছোঁ এই সমস্যাটোৰ লগত এই ডাঙৰ ডাঙৰ মানুহবিলাকে কিয় জড়িত নহয় সেইটোহে ডাঙৰ প্ৰশ্ন আৰু আটাইতকৈ ডাঙৰ কথা এই এই এৰিয়াটো ভৰূ নদীৰ ইপাৰ আৰু সিপাৰ সিপাৰ হ'ল তৰুণ নগৰ ইপাৰ হ'ল অনিল নগৰ এইবিলাক ডাঙৰ ডাঙৰ মানুহে ভুল কৰে ডাঙৰ ডাঙৰ মানুহবিলাকে ভুল কৰে তাৰ ফলত কি হয় এইটোৱে এটা বাৰ্তা দিয়ে যে অৰিণ নগৰ নামত নবীন নগৰ নামটো ক'ব টান পায় এইটো ল'লেণ্ড এৰিয়া এইটো তাৰমানে এটা হাস্যকৰ হৈ গৈছে আমাক আমাক এতিয়া মানে এনেকুৱা এটা কথা ক'ব চৰিয়া বুজি পাইছে নাই সেইটো অলপ টান পাইছে পৰিচয় দিবলৈ টান পাইছে কিন্তু আমাৰ ইয়াতে বসতি বসতি বসতিস্থাপন কৰিব বিচাৰিছে কৰি আকৌ নামটো দি দিছে তৰুণ নগৰ খুব দুখৰ কথা মই ভাবোঁ এইটোৱে আমাৰ সমাজখন ধ্বংস কৰিব আমি সমাজখন ইউনিটি থাকিব নোৱাৰিম ইয়াত যে যিধৰণে নিৰ্মাণ কৰিছে বিল্ডিং এই স্থান আগতে কি কেনেকুৱা আছে এইটোতো এইটোতো ল'লেণ্ড এৰিয়া এইটো ৱাটাৰলেণ্ড আছিলে এইটো ৱাটাৰলেণ্ড এইটো ৱাটাৰলেণ্ড এইটো অলৰেডি ইয়াত আপুনি চাৰ্কল অফিচত চেক কৰিলেই গম পাব এইটো এতিয়া ৱাটাৰলেণ্ড আছিলে এইটো এই ৱাটাৰলেণ্ডটো পুতিছে পুতি কৰিছে তাতো আমি ক'ব লগা নাই কিন্তু এইটো এটা বৰ আমাৰ আৱেগিক কথা এটা ভুল কৰিছে কাৰণ ৰাস্তাটোৰ সিপাৰে হ'ল তৰুণ নগৰ ইপাৰে হ'ল অনিল নগৰ এই নামটোকেও ভুল কৰিছে মূল কথাটো হ'ল নামেই বিতৰ্কৰ সৃষ্টি কৰিছে কিন্তু মূল কথাটো হ'ল ৰাইজে এতিয়া সমস্যাত ভুগিছে আৰু অভিযোগ উত্থাপন হৈছে যে এই জলাশয়ত এই পতাকে বিল্ডিং নিৰ্মাণ কৰি বান সমস্যা অধিক জটিল কৰিছে এজন জ্যেষ্ঠ লোক আছে দাদা এই এই সন্দৰ্ভত কি ক'ব আপোনালোকৰ চাওক প্ৰথমতেই মই ক'ম যে এটা কথা এই যে ভৰলুটো দেখিছে ভৰলুৰ পাৰত কিমান মাটি আছে চৰকাৰী মাটি সেইটো প্ৰথমতে এৰিব লাগে দেই এইকাৰণে কৰিব লাগে ধৰি লওক কোনোবাই দুকথা মাতি কিনিছে কোনোবাই আৰু কথা মাতি কিনিছে ভৰলো পাৰত তেওঁলোকক কিন্তু চাব যদি ফিজিকেলি তেওঁলোকক মেজাৰমেণ্ট কৰা হয় দেখিব কাৰোবাৰ তিনি কথা কাৰোবাৰ চাৰি কথালৈকে মাতি হৈছে তাৰমানে ভৰলো এই ৱালখন দিওঁতে কোনো ধৰণৰ চিন্তা চৰ্চা নকৰাকৈ গপকৈ ৱালখন দি দিলে ভৰলু চেপ চেপ খাই গ'ল যাৰ ফলত বৰলৈ পানী বহন কৰিব নোৱাৰা হৈ গ'ল হা গতিকে চৰকাৰ মই ভাবোঁ সেইকাৰণে যে হেৰি হয় আৰু দ্বিতীয় কথাটো হৈছে ইমান সৰু ৰাস্তা এই ভয়োপাৰ ইমান সৰু আছে এই এনেকুৱা বাইছতলা মহলা হেৰি কৰিব পাৰে নেকি কেনেকৈ বাইলে বাইল এখন কি তাৰমানে তেওঁৰ নিজৰ মতে বাইল এখন জি এম ডিৰ বাইল এখন তেওঁলোকে এমেণ্ডমেণ্ট কৰি লৈ ল'ব আৰু আমাৰ ক্ষেত্ৰত কি হ'ব যে আমি গ্ৰাউণ্ড মানে কি পাম হেৰিত এইবিলাকত ৰাস্তাবিলাক কিমান গ্ৰাউণ্ড প্লাছ টু গ্ৰাউণ্ড প্লাছ থ্ৰী এনেকুৱা হ'ব এতিয়া আৰু এটা এটা ভয়ানক কথা চাওক তেওঁলোকে এটা মিলাৰ বহাইছে ইয়াতে সেইটো চাওক দেখাব পাৰে এই মিলাৰত তেওঁলোকে গোটেইটো মি মিলিং কৰে সেইটো হা গতিকে এই মিলিঙৰ দ্বাৰা যিটো আপোনাৰ ডাষ্ট ওলাই আহিলে ই কিমান পলিউশ্যন কৰিছে ইয়াত কেনেকৈ এইটো বহালে মিলাৰ এটা এইটোতো মানে বসতি অঞ্চল মানুহ বসতি কৰা অঞ্চলতে এটা মিলাৰ বহাইছে ইয়াতে তেওঁলোকে কংক্ৰিট বনায় হা এইটো কেনেকৈ বনালে এইটোতো ইয়াত বনোৱা হেৰি নহয় তাৰমানে এজন তেওঁ জি এম ডিৰ মন্ত্ৰী গতিকে তেওঁ যি কৰিছে তাকে কৰিব পাৰে তাৰমানে তেওঁ এতিয়া ছুপাৰ মন্ত্ৰী হৈ গৈছে অসমৰ যে গোটেই অসমৰ মানে হেৰি হ'ব তেওঁ যে অভিভাৱক তেওঁ মই যি কৰোঁ তাকে হ'ব এইটো কিন্তু হেৰি নচলিব কাৰণ ৰাইজ আজি হেৰি হৈছে জাগিছে গতিকে সকলোৰে এটা দিন আছে যিটো দিনত মানে মানুহৰ পতন হ'ব গতিকে ভাবি ল'ব যে তেওঁলোকৰ ৰাইজ কিন্তু ওলাই আহিছে যে এইটো কিন্তু ভালৰ লক্ষণ নহয় মই বিল্ডিংটো দেখুৱাইছোঁ ইয়াত প্ৰত্যেকে যি বিল্ডিং নিৰ্মাণ কৰিছে কিন্তু লক্ষণীয়ভাৱে তেওঁলোকে এই সীমাৰ ভিতৰতে তেওঁলোকে যি চৌহদ তেওঁলোকে তৈয়াৰ কৰি লৈছে এই চৌহদতে তেওঁলোকে এটা শিলভঙা মেচিন তেওঁলোকে নিৰ্মাণ কৰি লৈছে এইটো মিক্সাৰ মেচিন এটা তেওঁলোকে ইয়াতে নিৰ্মাণ কৰি লৈছে আৰু এই মেচিনটোৰ দ্বাৰা যি এই অঞ্চলটোত প্ৰদূষণ অধিক ঘনীভূত হোৱা বুলি তেওঁলোকে দাবী কৰিছে আৰু এই মেচিনটোৰ পৰাই এই মেচিনটোৰ পৰাই তেওঁলোকে ইয়াতে বিল্ডিং নিৰ্মাণ কৰি আছে তাৰ সমান্তলভাৱে চৌহদত তেওঁলোকে এনেকুৱা এটা মেচিন নিৰ্মাণ কৰি মেচিন স্থাপন কৰি তেওঁলোকে অঞ্চলটোক প্ৰদূষণৰ মাজলৈ ঠেলি দিয়া এক গুৰুতৰ অভিযোগ উখাপন হৈছে আন এগৰাকী লোক আছে এই বিল্ডিং নিৰ্মাণ কৰাৰ পাছত আপোনালোকৰ বানৰ সমস্যাটো কিমান জটিল হৈছে অঞ্চলত বানৰ সমস্যাটো দিনক দিনে বাঢ়িয়ে গৈ আছে তাৰ লগতে আমি এটা ক'ম যে আচলতে জি এম চি জি এম ডি এইবোৰ অফিচ বন্ধ কৰি দিব লাগে এজন যদি অনা অসমীয়া ব্যৱসায়ীয়ে কোনো ধৰণৰ নীতি নিয়ম নামানাকে এনেকৈ এটা বিল্ডিং বনাব পাৰে চিটি অফ দ্য মাজত চিফ মিনিষ্টাৰেও কেৰেপ নকৰে যে ইমান পাৱাৰফুল মিনিষ্টাৰ তেওঁৰ নেতৃত্বত এতিয়া তেওঁ প্ৰশাসন বুলি কোনো কথা নাই জি এম চি জি এম ডি বুলি কোনো কথা নাই আমি আচৰিত হৈছোঁ এজন মিনিষ্টাৰক ইমান পাৱাৰ কিয় পৰা পেলাই কোনে তেওঁক ইমান পাৱাৰ দিলে আৰু লগতে এটা অনুৰোধ কৰিব বিচাৰিছোঁ যিসকল ব্যক্তিয়ে ইয়াতে বুকিং কৰে তেওঁলোকৰ অলপ সাৱধান হোৱা ভাল কিয় পিছত যেতিয়া এইবোৰ এটা কেলে হেৰি ইনকুৱাৰী হ'ব অৰ্ডাৰ আহিব তেতিয়া হিউমেন গ্ৰাউণ্ডটো ক'লে নহ'ব কিন্তু তেওঁলোকে এটা গোটেইখিনি ইনকুৱাৰী কৰি ঘৰবোৰ বুকিং কৰক পিছত যে এটা ইনকুৱাৰী হ'লে তেওঁলোকে আৰু হিউমেন গ্ৰাউণ্ড কৰি প্ৰটেষ্ট কৰি হাইকৰ্ট কৰিলে কিন্তু এইটো নহ'ব তেতিয়া আমি স্থানীয় ব্যক্তিয়ে এইটো প্ৰটেষ্ট কৰিম আন এজন ব্যক্তিৰ কাষলৈ আহিছোঁ তাৰপৰা আপুনি এই অঞ্চলৰ স্থায়ী বাসিন্দা পূৰ্বতে এই অঞ্চলটো আপোনাৰ মুখে জানিব খুজিম সবিশেষভাৱে কেনেকুৱা ধৰণৰ আছিল ইয়াত কেনেকৈ ইয়াত অনুমতি আছিলে তাতে এজন মানুহে খেতি খেতি কৰিছিলে তেওঁৰ নাম বিষ্ণুৰাম কোচ আছিলে তেওঁৰে মাটি বহুত আছিলে তেতিয়া পানীটো আহে জোৰৰ পৰা গুচি এই বৰপুৰ আছিলে এইটো নাম বৰপুৰ কৈছিলে বৰপুণ দি পানীটো গুচি যায় এতিয়া কি হ'ল জলশয়পতি দিলে জলাশয়পতি এতিয়া পানী ক'ত যাব পানীটো দোষ নাই পানী পানী ৰাস্তা বন্ধ কৰি দিছে এতিয়া উপায় নাই কিন্তু কথা হৈছে এতিয়া ইয়াৰ কাৰণে আমি বহুত চাহ চোন দিয়া হৈছে বছৰ বছৰ ঘৰ দি আছোঁ এতিয়া ডি চিয়ে বিচাৰিছে চাহ চন কি কৰিব এতিয়া চেচন হাজাৰ হাজাৰ চাহন আহিব কি কৰিব তাৰপৰা কিবা হ'ব নেকি এতিয়া এইবোৰ দেখুৱাবৰ কাৰণে কৈছে কিন্তু মই দোষ দিওঁ কিন্তু মুখ্যমন্ত্ৰীক তেওঁ পোন্ধৰ বছৰ যি হেৰি ডেভেলপমেণ্টৰ মিনিষ্টাৰ আছে গুৱাহাটী ডেভেলপমেণ্টৰ তেওঁ কি কৰিলে তেওঁ নিয়েটামোট কৰি পাৰিছেনে সেইবিলাক এই যে এই পঁচিছ টকা বিল্ডিং বনাইছে কোন তাৰ গোটেই এইটো দায়িত্ব তেওঁৰ এজন বনিয়াক পাতি লোৱা মিনিষ্টাৰ পাতি লোৱাৰ উদ্দেশ্যটো কি এজন মাটি ব্যৱসায় কৰা হেৰি কি কয় ব্যৱসায়িক আপোনাৰ ডি এম ডি এ চেয়াৰমেন পাতিছে তাৰ উদ্দেশ্যটো কি তেওঁলোকৰ কি অভিজ্ঞতা তেওঁ মাটি জলাশয় পুতিলে ফুটি বিক্ৰী কৰিলে মাটিবিলাক মানে তেওঁলোকে বিক্ৰী কৰা মাটি এতিয়া জলাশয়বিলাক বিক্ৰী কৰি থেট বনালে সেইটো কাৰণ দুখ কাৰ তেওঁলোকক একেবাৰে তেতিয়া উদগ পাতিছে তেওঁলোকে এতিয়া হৈছে বনিয়া এজন হৈছে এজন হৈছে মাটি ব্যৱসায় কৰা আমি পঢ়ি আছোঁ কাগজত তেওঁৰ বিষয়ে ছেকেণ্ডজনৰ বিষয়ে এই দুজনক পতাৰ উদ্দেশ্যনে কি মুখ্যমন্ত্ৰীৰ আগতে মুখ্যমন্ত্ৰী বিচাৰি যাওক তেওঁলোকক চাওঁ সাহস আছে যদি সাহস নাই কাৰণ চব জড়িত তিনি মিলি ভগত বুলি যে কয় হিন্দীত কয় মিলি ভকত তিনিজনেই মিলি ভকত এনেই চিঞৰ কৰি মেখেলা পানী আহি ৰঙা পানী বগা পানী কৰি লাভ নাই একো লাভ নাই কাৰণ যদি মুখ্যমন্ত্ৰীয়ে আজি ৰিজাইন দিব লাগে এইটো কাৰণে বৰভূতাণ্ট বাদেই দিয়ক এই পানী পাঁচটাকৈ পানী আহিলে হায়েষ্ট পানী আহিলে কিবা কৰিলে নে চব আজিও পানী হৈছে আজি বৰষুণতে পানী হৈছে পানীটো হৈছে নে কিবা এটা কিবা কৰা দেখিছেনে আপুনি পৰহি লৈ পানী চাফা কৰা দেখিছেনে গোটেই ড্ৰেইনবিলাক বন্ধ গোটেই ড্ৰেইনবিলাকত যাব জোথৰ লোহা লগৰ পৰি আছে এতিয়াও কিবা কৰিলে নে একো কৰা নাই কিয় মানুহে হেৰি হ'ব এভিকেশ্যন কৰিব লাগিব তুমি কি ক'লে তুমি কৰা পানী চাবৰ কাৰণে তুমি কিবা কৰাচোন চাওঁ সেই কৰা সাহস তেওঁ নাই কালিলোকক দোষ দিয়া কাম এনেকৈ চৰাই দিলে তিনিবছৰ এনে চৰাই দিব যিহেতু আমি বুৰ্বক মানুহ আমাৰ একো নাই আমি আমি আচলতে বুৰ্বক নহ'লে এনেকুৱাকৈ হেৰি কৰি থাকিব নোৱাৰে বান সমস্যা কেনে কিমান জটিল কৰিছে এই বিল্ডিং নিৰ্মাণৰ ফলত অঁ বহুত বহুত আমাৰ আপুনি যে গম পাইছে অনিল নগৰ নবীননগৰত পানী কেনেকৈ জমা হয় মানুহৰ ঘৰে ঘৰে কেনেকৈ পানী হৈছে আৰু আপোনালোকক এটা অনুৰোধ কৰোঁ পানীটো আপোনালোকৰ ৰাস্তাৰ পানীবিলাক দেখাই থাকে মানে নিউজ চেনেলবিলাকত মই দেখিছোঁ ৰাস্তাৰ পানী দেখাই যায় কেতিয়াওতো আপোনালোকে ঘৰত যে পানী সোমাই পানী সোমালে যে আজবাব পত্ৰ ধ্বংস আমি দেখাবৰ কাৰণে চেষ্টা কৰি থাকোঁ মূল কথাটো হ'ল আপোনালোকে এই অঞ্চলটো এতিয়া পানী যোৱা ৰাস্তাটো কিমান ব্লক হৈছে নেকি নিৰ্মাণ কৰা ব্লক হৈছে কাৰণ ইফালে নেচাৰেল পানী অহা যোনটো মানে চেনেলটো আছিলে সেইটোতো ব্লক কৰিছে এই জলশায়টো আহি কাৰণে পানী আহিবৰ কাৰণে যিখিনি আছিলে চব ব্লক কৰি দিছে ইয়াত আগতে পানী জমা হৈছিলে আমি শুনিছিলোঁ এইটো আগৰ কথা আমি সুধিছিলোঁ ইয়াতে পানী জমা হৈছিলে কিন্তু পানী জমা হোৱা জেগাত বিল্ডিং এটা উঠি যাব এইটো কেনেকৈ সম্ভৱ হৈছে চব নীতি নিয়ম তেওঁলোকে বহি মানে জলাঞ্জলি দি কাম কৰিব খুজিছে নেকি আন এজন জ্যেষ্ঠ লোক আছে চান্নী বাসিন্দা দাদা অভিযোগ উত্থাপন হৈছে এই অঞ্চলটো ভূকম্পন ভূকম্পনে এটা প্ৰৱণ এলেকা তাত কেনেকৈ এই বিল্ডিং নিৰ্মাণ কৰিব পাৰি সঁচাকৈ আমি মানে এতিয়া ভয়াৰ্থ আচলতে একচুৱেলি আমি শংকিত চাওক পাঁচ নম্বৰ মানে এৰিয়াত পৰে আমাৰ এই অনিল নগৰ নৱীনগৰ যোৰহাট অঞ্চলটো পাঁচ নম্বৰ অঞ্চলত পৰে আপোনাৰ ভূমিকম্প প্ৰৱণ মানে এলেকা এই এলেকাত আপুনি বাইছ টলাৰ পঁচিছ টকা বিল্ডিং কেনেকৈ বনাবলৈ সুবিধা পায় আৰু কেনেকৈ তেওঁলোকে পাৰ্মিশ্যন পালে এইটো এটা বিশাৰ্যৰ বিষয় সেইকাৰণে প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী মহোদয় আপুনি ভাবি চাওক কথাটো আপুনিয়ে ভাবি চাওক আমাৰ জীৱনৰ নিৰাপত্তা ক'ত এই এই যে পাঁচ নম্বৰ আমাৰ নম্বৰত পৰে আমাৰ এই এলেকাটো ভূমিকম্প প্ৰৱণ এলেকা প্ৰতি ভাৰতবৰ্ষৰে মানে এটা মানে যথেষ্ট যথেষ্ট শংকা আমাৰ ভুগি আছোঁ সেই এই শংকাৰ মাজত তেওঁলোকে এই সৰু জেগাখিনিত আমাৰ অনিল নগৰত বাহিৰলৈ নোৱানত কেনেকৈ এই প্ৰতীকে এই বনাই এইটো বনাব পাৰে সেইটো এটা বিশাৰ্যৰ বিষয় অতি সোনকালে ইয়াৰ এটা মানে মই ভাবিছোঁ তদন্ত দিব লাগে চি বি আই তদন্ত হ'ব লাগে এইটোৰ ক্ষেত্ৰত আৰু এটা কথা কওঁ এই ৰাস্তাটো আপোনাৰ ব্লক কৰি পেলাই ইয়াতে কেনেকৈ তেওঁলোকে এই চাইড এনেকৈ বনাব পাৰে এই এই ৰাস্তাটো এই ৰাস্তাটো অতি সোনকালে মুকলি কৰিব লাগে একেবাৰে আমাৰ একেবাৰে সংকীৰ্ণ হয় এই ৰাস্তাটো এই ৰাস্তাটো অঁ এই ৰাস্তাটো এইটো ৰাস্তা এটা এইটো এক নম্বৰ বাইলেন আমাৰ অনিল নগৰৰ তেওঁলোকে কেনেকৈ ব্লক কৰিব পালে এইটো আমাক জনাব লাগে আৰু বিভাগীয় কৰ্তৃপক্ষই অতি সোনকালে ইয়াৰ ওপৰত এটা বিহিত ব্যৱস্থা ল'ব কথা হৈছে কি আজি যে আমি ওলাই আহিছোঁ ওলাই অহাৰ মূল কথা হৈছে যে গম পাইছোঁ আপোনালোকে বৰ্তমান গুৱাহাটীৰ বানপানী সম্পৰ্কত পাব্লিকৰ জনসাধাৰণৰ প্ৰতিক্ৰিয়া ল'ব আচলতে আমি জোৰতবাসী তৰুণ নগৰবাসী অৰুণ নগৰবাসী আচলতে বানপানী বুলি ক'লে আচলতে ভয়ো লাগে আৰু বহুত ক্ষেত্ৰত আমাৰ প্ৰশাসনৰ প্ৰতি খং উঠে যিয়ে আমাৰ দেশখন চলাইছে ৰজাঘৰীয়াৰ প্ৰতি খং উঠে কাৰণ ইমান দিন কিমান প্ৰপাৰ্টি শেষ হৈ গ'ল মানে কিমান ঘৰ ভাঙিল কিন্তু তাৰে বিপৰীতে ভাৰীভাৱে ইফালে মস্তু ওখ বিল্ডিং আহিল তে এনেকুৱা এটা বাইলেণ্ড এটাত এনেকুৱা এটা বাইলেণ্ড আমি সাধাৰণতে জানো সাধাৰণতে জি এম চি টিৰ যিটো নিয়ম সাধাৰণতে আমিও ঘৰৰ পাৰ্মিশ্যন লৈছোঁ যে এই জি প্লাছ টু বুলি কয় গ্ৰাউণ্ড ফ্ল'ৰ প্লাছ টু গতিকে এই বাইলেণ্ডত য'ত নেকি বাৰ ফুট বা চৈধ্য ফুট বহল এটা ৰাস্তা ইফালে ইফালে সেইখিনি মাজতে বহল ইয়াতে ইমান ওখ বিল্ডিং এটা কেনেকৈ চাইণ্টিফিকেলি দিব পাৰিল এইটো ডাঙৰ কথা সেই কিন্তু এই গুৱাহাটীৰ বানপানী সম্পৰ্ক আচলতে বিভিন্ন প্ৰশাসনৰ ৰজাঘৰীয়াৰ আমি কমিটমেণ্টৰ শেষ নাই বহুত ধৰণৰ আজি সমস্যাটো কি জানে এটা শব্দতে ক'ব পৰা বস্তু নহয় ইয়াতে ভুক্তভোগী মানুহে ক'ব যে ভুক্তভোগী মানুহে ক'ব যে ইয়াতে বানপানীটো হোৱা নাছিল এতিয়া হৈছে কিয় যে এইবিলাক জলাশয় যিবিলাক আছিল সেইবিলাক আচলতে বিভিন্ন হেৰিয়ে দখল কৰাৰ পাছত হৈছে মই এইখিনিয়ে ক'ম মই একেবাৰে প্ৰত্যেকৰ গোবৰ একেবাৰে নেবাৰ এই লৈ তেওঁলোকৰ এম ডি মনোজ জানৰ লগত আমাৰ কেইবাখনো মিটিং হৈ গৈছিলে আগতে গৈছে তেওঁলোকে কৈছে যে একদম পূৰা পাৰ্মিশ্যন আছে আপোনালোকে চাব পাৰে আমি কোনো কাগজ ডকুমেণ্টছ তেওঁলোকৰ একো চোৱা নাই কৈছে আপোনালোকৰ যদি কিবা ক'ব লগা আছে আপোনালোকে জি এম ডি অফিচত যাওক তাতে চাওঁ আপোনালোকে হয় পূৰ্বতে আগত জ্বলাশয় আছিল নেকি পূৰা পূৰা একদম সম্পূৰ্ণ মই দেখিছোঁ ইয়াতে আৰু এইটো বোধহয় খুব আপোনাৰ বেছি নহয় সাত আঠদিনৰ ভিতৰতে পুতি পেলাইছে ৰঙা মাটিৰে ৰঙা মাটিৰে পুতি পেলাই আগত জ্বলাশ জ্বলাশয় আছিলে আগতে এতিয়া এতিয়া কথা হৈছে মানে ফ্ৰম দা ভেৰি বিগিনিং তেওঁলোকে যেতিয়াই কাম আৰম্ভ কৰে তেতিয়া আমি মানে এনেকুৱা ডিজেল স্মকিং মানে স্মক আৰম্ভ হ'ল আপোনাৰ আমি মানুহ ৰ'ব নোৱাৰোঁ বুজিছে তাৰপিছত তেওঁৰ লগত এই কথাটো আমি বহুত দিন আলোচনা কৰিলোঁ তাৰপিছত আৰু বিল্ডিঙৰ আপোনাৰ আমাৰ জেগাখিনি কনষ্ট্ৰাকশ্যনৰ পৰা আমাৰ যিমান পলিউচন হ'ল ইয়াতে আমি মানুহ ৰ'ব নোৱাৰা অৱস্থা হৈ গৈছোঁ এতিয়া মূল কথাটো হৈছে পানী এই যে আপোনাৰ সেন্দুৰীআলিৰ পৰা পানীটো তিনি নম্বৰ বাইলেন অনিল নগৰ চাৰি নম্বৰ বাইলেনত পেলাইছে এইখিনি নাযায় কোন ইঞ্জিনিয়াৰে বনাইছে এইখন ক'ৰো নোসোমায় তাতে মিউনিচিপালিটিৰ মিউনিচিপালিটিৰ লেবাৰ যেতিয়া আহে ক'ৰখন সোমাব নোৱাৰে বুজিছেনে নাই গতিকে আমি এই एंटायर अपना पानी खेल तीन नम्बर चार नम्बर बैल ना जाए आजिकाली रोई पारे कभी कल बीच बास में आ, आप कौन है मैं तो यहाँ का लोकल नागरिक हूँ हम लोग बहुत सारा भुक्त तो भोगी है यहाँ ही जन्म हुआ है म्यादी पट्टा जमीन में रह करके भी नाना प्रकार का बात होता है कि कभी रोड चौड़ीकरण जैसे कि आप वो बाउंड्री देखिए हाँ आप पीछे पीछे एक बार बाउंड्री देखिएगा सर सर वैसा ही एक बाउंड्री है मेरा वो बाउंड्री तोड़ के बोले और पीछे जाना होगा टू वे दो गाड़ी आ क्रॉसिंग का जगह चाहिए अभी इतना दिन से तो था नहीं लेकिन हम लोग तो रोड में नहीं रह रहा ना আবি হ'ব জমিন তোনে কা আপকো কিছনে অধিকাৰ দিয়া নাই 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 আমল আৰু এয়া হৈছে প্ৰত্যেকে যি ধৰণে তেওঁলোকে ফ্লাড জাহাজৰ সৃষ্টি কৰিছে গুৱাহাটীত আৰু তাৰে কথাখিনি ইয়াৰ যিসকল স্থানীয় লোক তেওঁলোকে ইতিমধ্যে কৈছে যে এয়া হৈছে মন্ত্ৰী অশোক সিংহালেৰ পুত্ৰৰ নেতৃত্বত যি ইয়াত বিল্ডিং নিৰ্মাণ কৰা হৈছে তেওঁলোকে তাৰ ফলত তেওঁলোকে ন নবীন নগৰ অঞ্চলত বা অনিল নগৰ অঞ্চলত তৰুণ নগৰ অঞ্চলত কি ধৰণে এক বিভীষিকাময় অৱস্থাৰ সৃষ্টি হৈছে সেই কথা তেওঁলোকে বৰ্ণনা কৰিলে আৰু এই আছিল এই অঞ্চলটো আছিল এয়া হৈছে ভৰলু নদী ভৰলু নদীৰ আগতে এনেধৰণৰ অৱস্থা নাছিল ইয়াৰ এই অঞ্চলসমূহ পিটনি আছিল আৰু সেই পিটনি পুতি ইয়াত নীতি বহিৰ্ভূতৰ বাবে ভূকম্পন এলেকাত নিৰ্মাণ কৰি ৰখা হৈছে এয়া প্ৰটেক্ট গ্ৰুপৰ দ্বাৰা বাইছ মহলীয়া এক অট্টালিকা আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ